Hello friends, welcome to my channel SUNUS Creation. মই সুনু আৰু আজি মই লৈ আহিছো এটি নতুন ইন্টাৰেষ্টিং ভিডিও যেটো মই খাৰুৰ ওপৰত বনাইছো আৰু এয়া পুৰণি খাৰু হয়। এয়া চাওক কালাৰ উঠি গৈছে যেটো মই ব্যৱহাৰ নকৰো এতিয়া আৰু এয়া এটো নতুন বনাইছো যেটো ব্যৱহাৰ কৰিব পৰা হৈ গল। এয়া চাওক So friends, ভিডিওটি স্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক ৰিকুৱেষ্ট কৰিব বিচাৰো যে যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে যেন সাবস্ক্ৰাইব কৰি বেল নটিফিকেশন অন কৰি লয়। এতিয়া আহকচোন ভিডিওটি স্টাৰ্ট কৰো। প্ৰথমে এয়া হল পাৰ্ল চেইন, এয়া 1 মিটাৰ stone chain, এইডালো 1 মিটাৰ হয়। এয়া হল বল চেইন, এয়া 1/2 মিটাৰ হয়। ফেব্ৰিকুইক 10 টকা দামী এটা, এপাত খাৰু, এখন কেঁচি। প্ৰথমে মই এই চেইন দুডাল এনেদৰে লৈছো আৰু এয়া চাওক খাৰু পাতৰ ওপৰত মই এনেকৈ ৰাখি এতিয়া আঠা লগাবলৈ লৈছো। এয়া মই খাৰু পাতৰ ওপৰত আঠা লগাই লৈছো আৰু চেইন দুডাল এনেদৰে ধৰি খাৰু পাতৰ ওপৰত লগাই লৈছো। এই একেই প্ৰসেসেৰে এতিয়া মই এই ৰাউন্ডটো কমপ্লিট কৰি লম। এতিয়া এই দীঘল অংশখিনি মই মাপ লৈ কাটিবলৈ ওলাইছো। তাৰ বাবে আমাৰ কেঁচিৰ প্ৰয়োজন হ'ব আৰু এয়া মই কাটি লৈছো। এইডালো কাটি লৈছো আৰু এতিয়া বাকিখিনি আঠাৰ সহায়েৰে লগাই লৈছো। এয়া হৈ গ'ল এটা সাইড কমপ্লিট। এতিয়া এই সাইডটো সেই একেই প্ৰসেসেৰে আপোনালোকে আঠা লগাই ল'ব লাগিব। এয়া চাওক আঠাৰ সহায়েৰে মই এইটো কমপ্লিট কৰি ললো। অকণমান শুকাবলৈ দিছো আৰু এতিয়া এই বল চেইনডাল মাজৰ অংশখিনিত লগাবলৈ লৈছো সেই একেই প্ৰসেসেৰে আঠাৰ সহায়েৰে। এতিয়া মই এইডাল এনেদৰে লগাই আছো আৰু দীঘল অংশখিনি কাটি এইখিনি কমপ্লিট কৰিবলৈ লৈছো। এয়া হৈ গ'ল মোৰ ব্যৱহাৰৰ উপযোগী খাৰুপাত। কোনোবা যদি ইন্টাৰেষ্টিং আছে এই চেইন কেইডালৰ ওপৰত তেতিয়াহ'লে মই লিংকটো ডেসক্ৰিপচনত দি ৰাখিছো। আপোনালোকে সেই লিংকটোৰ পৰা অৰ্ডাৰ প্লেচ কৰি ল'ব পাৰে। গতিকে ফ্ৰেণ্ডছ এয়া মোৰ খাৰুপাত হৈ গ'ল আৰু ভিডিওটি এখন লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল নটিফিকেশন অন কৰি ল'ব যাতে মই আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ আপডেট পাই থাকে। সো ফ্ৰেণ্ডছ আজিলৈ ইমানতে। থ্যাংক ইউ।